অসমতে এখন চাইনিজ গাঁও আছে আৰু এই চাইনিজ মানুহবোৰ কেনেকৈ আহিল আৰু এই গাঁওখনৰ আৰম্ভণি কোনে কৰিছিল বা কেনেকৈ কৰিছিল গতিকে আজি আপোনালোক জনাম এই গাঁওখনৰ বিষয়ে কিছুমান কথা সো হেল্লো ফ্ৰেণ্ডছ মই মানাস সকলোকে স্বাগতম আসাম ফেক্সজেনিক্স চেনেলটোলৈ মাকুম হৈছে ভাৰতৰ অসম ৰাজ্যৰ তিনিচুকীয়া জিলাৰ এখন চহৰ আৰু নগৰ অঞ্চল সমিতি মাকুমৰ এসময়ত চীনাসকলৰ এটা সম্প্ৰদায় আছিল যি 1830 চনত অৰ্থাৎ 1830ত অঞ্চলটো স্থাপন কৰা হৈছিল চীন ভাৰত যুদ্ধ আৰম্ভ হোৱাৰ পিছত 1962ত মাকুমে চৰ চাইনা টাউন বন্ধ কৰা হৈছিল যিহেতু অসম ভাৰত চীন সীমান্তৰ ওচৰত আছে নিৰাপত্তাৰ চিন্তাবোৰ বাঢ়ি গৈছিল চাইনা টাউনত বৰ্তমান চাইনা পাৰ্টি নামেৰে জনা যায় সেই গাঁওখন এতিয়া স্থানীয় লোকসকলে থাকে কিন্তু চীনা মানুহবোৰ যেতিয়া থাকিছিল এৰি থৈ যোৱা বহুতো চীনৰ ঘৰবোৰ এতিয়াও আছে অৰ্থাৎ মাকুম এখন ইণ্ডাষ্ট্ৰিয়েল চহৰ হয় মাকুমত যথেষ্ট সংখ্যাত প্লাইউড কাৰখানা আছিল কিন্তু এতিয়া এইবোৰ বেছিভাগ বন্ধ কৰি দিয়া হৈছে মাকুমত বহু সংখ্যাত চাহৰ কাৰখানাও আছে আৰু বিভিন্ন ধৰণৰ ইণ্ডাষ্ট্ৰি আছে যেনে ময়দা কেণ্ডেল ইণ্ডাষ্ট্ৰি আৰু মছলা গ্ৰাইণ্ডিং কৰা ইণ্ডাষ্ট্ৰিও আছে আৰু তেনেকৈ সৰু সুৰা বিজনেছ কৰিয়ে চলি আছে গাঁওখনৰ মানুহবোৰ আৰু এই গাঁওখনত প্ৰায় 16,000 মানুহ থাকে আৰু টুৰিষ্ট ডেষ্টিনেশ্যন হিচাপেও আকৰ্ষিত কৰা হৈছে ধন্যবাদ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব